গঙ্গাধরেই শক্তিমান, শক্তিমানেই গঙ্গাধর। সিরিয়েলখন চাইছিল যদি রাজনীতির শক্তিমানকও চিনিব। আজি আজি দুধ কা দুধ পানি কা পানি, মুখ্যমন্ত্রী কোয়া 11.5 আসনের অঙ্কটা আসলতে কি? লোকসভা নির্বাচনত 11.5 আসন কেনে পাব বিজেপিয়ে? আধা আসন সংখ্যা কেনে হব পাৰে বুঝি লোক। আজি বিজেপিক আজি দিনত আমি যত যেনেকে আছো 11.5টা সিট আমার লগত আছে, গতিকে আর বাকিখিনি আর আলাপ আলোচনা করা নকরা একো যুক্তি নাই। অঙ্কটো নগাঁও লোকসভা সমষ্টিৰ পৰাই আৰম্ভ কৰোৱা হওক। সমষ্টি পুনৰ নিৰ্ধাৰণত নগাঁও লোকসভাৰ জনবিন্যাসৰ ব্যাপক সাল সলনি হৈছে। অধিকাংশ সমষ্টিতেই বৃদ্ধি পাইছে সংখ্যালঘু ভোটাৰৰ সংখ্যা। এতিয়া আপুনি সংখ্যালঘু ভোটাৰৰ সংখ্যা বৃদ্ধিক লৈ গঙ্গাধৰ বা শক্তিমানৰ কি সম্পৰ্ক সুধিব পাৰে? তেনেহলে শুনক কাহিনীটো। নগাঁও লোকসভাত মুঠ সংখ্যালঘু ভোটাৰৰ সংখ্যা 2024ত 57.57%। 2019ত নগাঁৱত সংখ্যালঘু ভোটাৰ আছিল 43%। কাজেই 2024ত নগাঁৱত কোনো অংকই নাই মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ, যাৰ বাবে সন্দেহযুক্ত ভোটাৰৰ বাবে কংগ্ৰেছ তৎপৰ বুলি কটাক্ষ কৰিছে বিজেপিৰ মন্ত্ৰীয়ে। মন্ত্ৰী পীযুষ হাজৰিকাৰ ডাইৰেক্ট টাৰ্গেট হৈছে কংগ্ৰেছ সমষ্টিতে তেওঁলোকৰ খোৱা কামোৰা। সেইটো হৈছে নগাঁও। কিয় খোৱা কামোৰা? তাত সন্দেহযুক্ত বাংলাদেশী মূলৰ মানুহ আছে। হিং ৰূপহী লাহৰিকাত থকাৰ কাৰণে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত কাজিয়া। এইখিনিলৈকে শুনিলে কিন্তু আধা আসনৰ অংকটো এইবাৰ বুজি পাব আপুনি। নগাঁও লোকসভাৰ অন্তৰ্গত কোনটো বিধানসভা সমষ্টিৰ জনবিন্যাস কেনেকৈ সলনি হৈছে এইবাৰ চাই লওক, জানি লওক, বুজি লওক। ৰূপহী বিধানসভাত সংখ্যালঘু ভোটাৰ 95.21%, সংখ্যাগুৰু 4.79%। লাহৰিঘাট সমষ্টিত সংখ্যালঘু ভোটাৰ 91.86%, সংখ্যালঘু ভোটাৰ 8.14%। চামগুৰি সমষ্টিত সংখ্যালঘু ভোটাৰ 89.34%, সংখ্যাগুৰু 10.66%। ধিং বিধানসভাত সংখ্যালঘু 89.66%, সংখ্যাগুৰু 10.34%। এতিয়া বাকী 4টা সমষ্টিৰ হিচাপ শুনক। মৰিগাঁও সমষ্টিত সংখ্যালঘু 11.65%, সংখ্যাগুৰু 88.35%। ৰহা সমষ্টিত সংখ্যালঘু 30.80%, সংখ্যাগুৰু 69.20%। জাগীৰোডত সংখ্যালঘু 20.71%, সংখ্যাগুৰু 79.29%। নগাঁও বটদ্ৰৱাত সংখ্যালঘু 19.85% আৰু সংখ্যাগুৰু 80.15%। এই হিচাপটো যদি ভালকৈ আপুনি এফালৰ পৰা চাই দেখ দেখকৈ 8টা বিধানসভা সমষ্টিৰ 4টাত সংখ্যালঘু, 4টাত সংখ্যাগুৰুৰ আধিপত্য। কাজেই মুখ্যমন্ত্ৰীৰ লোকসভা আসনৰ হিচাপত 11.5 আসন এইবাবেই ওলাইছে নেকি? মুঠ ভোটৰ হিচাপত নগাঁও লোকসভাত সংখ্যালঘু ভোট 57.57%। এতিয়া অংকটো বুজক। গংগাধৰ বা শক্তিমান দুয়োজন, নগাঁৱত এজনেই, ঠিকেই অনুমান কৰিছে বদৰুদ্দিন আজমল। নগাঁও লোকসভা সমষ্টিত কংগ্ৰেছ আৰু AIUDFয়ে পৃথকে পৃথকে প্ৰাৰ্থী দিলে বিজেপিয়ে ভবা আধা আসনটো এক হ'ব বিজেপিৰ। অৰ্থাৎ কংগ্ৰেছ আৰু AIUDFৰ ভোট বিভাজনত নগাঁও সমষ্টি মিত্ৰজোঁটৰ হাতলৈ আহি যাব পাৰে। তাত কিন্তু ব্ৰেন আজমলেই কাম কৰিব। অৰ্থাৎ মুখ্যমন্ত্ৰীয়ে ভবা 11.5 আসন 12 হ'বলৈ লাগিব ব্ৰেন আজমলক। আৰু ইতিমধ্যেই বদৰুদ্দিন আজমলে নগাঁৱত AIUDFৰ প্ৰাৰ্থী থিয় কৰাব বুলি ঘোষণা কৰি থৈ দিছে। কাজেই এতিয়া 11.5, 10.5, 12 এই অংকবোৰ সলনি হ'বলৈ লৈছে নেকি? এই ক্ষেত্ৰত বিজেপি মিত্ৰজোঁটৰ অংকত আউল লগাবলৈ বিৰোধী ঐক্যৰ ৰাজনৈতিক বিচক্ষণতা আৰু ৰণকৌশলৰ ওপৰত বহুখিনি নিৰ্ভৰ কৰিব। কিন্তু নগাঁৱত গংগাধৰ বা শক্তিমান এজনেই, বদৰুদ্দিন আজমল। ব্যুৰো ৰিপৰ্ট, DY 365।